আজি দেখাইছো জি মাইনৰ আৰপিজিও জি মাইনৰ কৰ্ড এটো সকলোৱে জানা একেই এফ মাইনৰ নিচিনাই ছিক্স ষ্ট্ৰিং থাৰ্ড ফ্ৰেট ছিক্স ষ্ট্ৰিং ছিক্স ফ্ৰেট ফিফ ষ্ট্ৰিং ফিফ ফ্ৰেট ফ'ৰ ষ্ট্ৰিং ফিফ ফ্ৰেট ফ'ৰ ষ্ট্ৰিং এইট ফ্ৰেট থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং এইট ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং ছিক্স ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং টেন ফ্ৰেট আগৰ বাৰ কৈ দিছোঁ ছিক্স ষ্ট্ৰিং ফাৰ্ষ্ট ফ্ৰেট থাৰ্ড ফ্ৰেট ছিক্স ষ্ট্ৰিং ছিক্স ষ্ট্ৰিং ছিক্স ফ্ৰেট ফিফ ষ্ট্ৰিং ফিফ ফ্ৰেট ফ'ৰ ষ্ট্ৰিং ফিফ ফ্ৰেট ফ'ৰ ষ্ট্ৰিং ছেভেন ফ্ৰেট থাৰ্ড ষ্ট্ৰিং এইট ফ্ৰেট ফ'ৰ ষ্ট্ৰিং এইট ফ্ৰেট থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং এইট ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং ছিক্স ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং টেন ফ্ৰেট